পিপল, মই মধুস্মিতে আপোনালোক সকলোকে স্বাগতম জনাইছো আমাৰ চেনেললৈ। আজি মই আপোনালোকৰ কাৰণে এটা স্পেচিয়েল ভিডিঅ' লৈ আহিছো আৰু এই ভিডিঅ'টো আপোনালোকতকৈ বেছি স্পেচিয়েল ৰেখাবাৰ কাৰণে। এইটো মোৰ ফালৰ পৰা ৰেখাবাৰ কাৰণে এটা সৰু উপহাৰ। আশা কৰো ৰেখাবাৰ লগতে আপোনালোকে এই ভিডিঅ'টো চাই ভাল পাব। এতিয়া বলকচোন মইনো কি স্পেচিয়েল ভিডিঅ' কৰিছো চাব। ৰেখাবাৰ জীৱনৰ কিছু ভাল লগা মুহূৰ্ত। এই ভাল লগা মুহূৰ্তসমূহ লগ কৰি এটা ভিডিঅ'ৰ ৰূপ দিব চেষ্টা কৰিছোঁ। আশা কৰোঁ ৰেখাবাৰে ভাল পাব। লগতে আপোনালোকেও যদি এই ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীকো যদি দেখুৱাব বিচাৰে তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব পাৰি। এই চেনেল যদি আপোনালোকে পোনপ্ৰথমবাৰভাৱে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি অলপ প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যন আপোনাৰ বেলেগ সোনকালে যায়। তেন্তে এতিয়ালৈ বাই বাই।